ऐ तोते यात केले आइसो दम घर पा खेदि दिए दम दिए माने अ साकरि जॉइन करबो जाउते आमाक एटा कोनो साकरि नै एबला भुवा बिलि कय दिसे मोरपरा 7 लाख टका टोटली कम्प्लीट लय लले মুক মানে হিমন্ত মামায়ে মুক মুক মানে ট্রান্সপ্লান্ট কৰি দিছিলে কিডনি ট্রান্সপ্লান্ট কৰি দিছিলে মই ঘৰত আহি কিনে যেতিয়া ৰেষ্ট কৰি আছিল তেতিয়া মানে মই এইটো সাকৰি মানে মুক বহি বহি সাকৰি দিব তুমি বহি বহি থাকিবা তুমি ট্রিটমেন্ট কৰিবলৈ পাবা আৰু তোমাৰ তাত স্যালারি হুমাই থাকিব মুক এনেকে কৈ কিনে আৰু এইটো ভুৱাক এইটো কাৰ্ড বনাই আৰু মুক লোন দিয়াই দিলে গুৱাহাটীত গুৱাহাটীত দিয়াই কিনে আৰু মুক এতিয়া 12 লাখ টকাও খাই দিলে আৰু সাকৰি বিচাৰি গলে মুক দম দিয়ে তই মুক কি কৰ কৰিবি যা মই কেশলৈও ভয় নকৰোঁ মোক এনেকৈ কয় নামটো কোৱা দেৱদলে বুলি কয় দেৱদলে সেইজন আৰু মই গ'লে মোক দমে দিয়ে মানে তাই সি মানে মোক দম তই যি কৰ কৰিবি যা এই দেৱদলে সব দেৱদলে খালে দেৱদলে লৈ গৈছে দেৱদলে বেংকত সোমাই দিছে দেৱদলে সেইবিলাক সব কাম কৰি দিছে আৰু আমি চাকৰি বিচাৰি গ'লে আমাক ঐ তহঁতে ইয়াত কেলৈ আহিছ দম ঘৰৰ পৰাই খেদি দিয়ে দম দিয়ে মানে গুণ্ডা লগায় গুণ্ডা আছে তাৰ সেনেকৈ মানে মোক সেনেকৈ কৰি দিয়ে প্ৰথম তেওঁলোকে চাকৰি দিম বুলি ক'লে চাকৰি দিম বুলি কৈ আমাৰ একাউণ্টত তেওঁলোকে চেলাৰি ভৰালে চেলাৰি ভৰোৱাৰ পিছতে তেওঁলোকে আমাক বেংকত লৈ গ'ল গুৱাহাটী মিৰ্জা ব্ৰাঞ্চত মিৰ্জা ব্ৰাঞ্চত নি কিনে তেওঁলোকে মাত্ৰ চাইনহে মাৰিব দিছে ফৰ্মবিলাকত তেওঁলোকে বেংকত একাউণ্টটো লগৰ লগত এপ্ৰুভেল হৈ গৈছে লগৰ লগত 5-10 মিনিটৰ ভিতৰত এপ্ৰুভেল এইটো কেনেকৈ কৰিছে কি কৰিছে আমি গম নাপাওঁ কিন্তু আমাৰ একাউণ্টত বাই চেলাৰি বুলি কিছুমান আহিছে মানে পইচা আহিছে আৰু তাৰপিছত তেওঁলোকে লোনটো লৈ দিয়াৰ পিছত পইচাবিলাক অলপ অলপকৈ তেওঁলোকে নিজৰ একাউণ্টৰ পৰাও নিছে চাকৰি জইন কৰিব যাওঁতে আমাক এতিয়া কোনো চাকৰিয়ে নাই এইবিলাক ভুৱা বুলি কৈ দিছে এইবিলাক এন এছ পি চি পেটেলত কোনো চাকৰিয়ে নাই আমাৰ অনন্ত দাসৰ নামত এইটো মোৰ পেটেলত ডিজি অপাৰেটৰ দিছিলে ইণ্টাৰভিউ নাই হোৱা তেওঁলোকে কৈছে তোমাৰ চাকৰি হৈ গ'ল হৈ আছে তাতে দৰমহা সোমাইছে তাতে কেইদিনমানৰ পিছতে ইয়াতে জইন কৰিব পাৰিবি বাছ মোৰ পৰা 7 লাখ টকা টোটেলি কমপ্লিট লৈ ল'লে 7 লাখ টকা তেওঁলোকে বি পি এল লোকেল থানাত কেছ এখন দি লোৱা তাৰপিছত বি পি এল লোকেল থানাত এতিয়া কেছটো আমি দিছোঁ কিন্তু এতিয়ালৈকে মানে তেওঁলোকে কি কৰিছে একো কেছেই ৰেজিষ্টাৰ হোৱা নাই কি কৰিছে তেওঁলোকেহে জানিব আৰু আমি এতিয়া আমি এতিয়া সকলো ডিটেইলছ আমাৰ লগত প্ৰুফ আছে সব দিছোঁ জমা তেওঁলোকে আমি মাত্ৰ উদ্ধাৰ হ'ব লাগে এই কেছটোৰ ওপৰত তদন্ত হ'ব লাগে কুইক দেৱদলক ধৰিলে সব ওলাই যাব দেৱদলে হেল্থ চাৰ্ভিছ ক্লাৰ্ক ডিপাৰ্টমেণ্টত জইন কৰিবলৈ যাওঁতে গৈছিলা নাই জইন কৰিবলৈ জইন কৰিবলৈ গৈছিলোঁ নাই পোষ্ট খালী নাই বুলি ক'লে আমাক এইটো বোৱা চাকৰি এইটো কোনো এইটো খাটত নাই নামত নাই বুলি ক'লে কিমান টকা দিলে 10 লাখ টকা 10 লাখ টকা 10 লাখ টকা নামটো নামটো দেৱদলে তাৰ ঘৰ গোগামুখৰ মানে এজনে চবৰ পৰা এজনে চব এজনে এজনে কৰি আছে এইটো এটা গোচৰ থানাত গোচৰ দিছে নাই মানে গোচৰ দিছে এজনে নহয় আৰু ইয়ে মানে শ শ হাজাৰ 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 মানুহ আছে গোগামুখতে নাই গোটে 7-8 মান আছে গোগামুখতে এনেকুৱা মানুহ থানাত গোচৰ দিছে থানা গোচৰ দিছোঁ গোগামুখৰ দেৱদলে বুলি কোৱা মানুহজনে তেওঁ সেই তেনেকেই বাকীকেইজনক কোৱাৰ নিচিনাকৈ চাকৰি দিম বুলি হেৰি কৰিলে তাৰপৰা তেনেকৈ দিলোঁ বস্তু এটা কাৰণে খুজিছিলে দিলোঁ তাৰপিছত তেনেকৈ আমাক এই চাকৰি দিম তাৰপৰা লোন এপ্লাই কৰি দিলে চাকৰি হোৱাৰ পিছত মানে চেলাৰি সোমোৱাই দিলে তাৰপৰা চেলাৰি সোমোৱাৰ পিছতে আমাৰ লোনটো এপ্লাই কৰি দিলে তাৰপৰা তাত লৈ গ'ল তিনিচুকীয়া লৈ গ'ল তিনিচুকীয়া খেজুগুৰি ব্ৰাঞ্চত তাৰপৰা তাত 12 লাখ টকা লোন লগাই দিলে তাৰ লোৱাৰ পিছত আমাৰ পাছত খবৰ লৈছোঁ কি হৈছে তাৰপৰা আমাৰ এইবিলাক একো চাকৰিও নাই পাছত পইচাটো চব খাই দিলোঁ চাকৰি জইন কৰিবলৈ যাওঁ কি বুলি ক'লে মই জইন কৰিবলৈ গৈছোঁ তাৰপৰা ক'লে মই ফোন কৰিম কোনদিনাখন আহি পেলাই তাত যাবলৈ এপি দিছিলোঁ ৰ জইন কৰিবলৈ যাওঁ নাই তাত চাকৰি কোনো পুছেই নাই তাত মানুহ আছেই অলৰেডি সেইটো মিছাকৈ আমাক কৰি দিলে